हेलो फ्रेंड्स, वेलकम टू माय चैनल क्ले किचन। आशा करूँ आपनलो सकलो कुशले आसे। आज मैं आपनलोकर लगत शेयर करबल लैछो एया मटर पनीर। एटा सिंपल इजी आरो क्विक रेसिपी नहय जानो फ्रेंड्स, सकलुए बनाय। किन्तु आहकसुन साउ मय केनेकय बनाउ। आशा करिछो फ्रेंड्स भिडियोटो शेषलैके साबो आरो जदि भाल लागे तेनहले किन्तु प्लीज एटा लाइक निश्चय दिब। অলপ বেছি ভাল লাগিলে ফ্ৰেণ্ডসকলৰ মাজতো শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ফ্ৰেণ্ডছ, আহক আগতে আমি গ্ৰেভি মছলাখিনি ৰেডি কৰি লওঁ। এয়া মই ৰাইচ ব্ৰেন অইল দি দিছোঁ প্ৰায় এহেটা। তেল গৰম হৈ গ'ল ফ্ৰেণ্ডছ। এয়া প্ৰায় দুটা ডাঙৰ পিঁয়াজ মই কাটি লৈছিলোঁ, এয়া দি দিলোঁ। আৰু এয়া আদা, কেইফুটমান নহৰু, এইখিনি লৰাই লৰাই অলপ পৰ ভাজি ল'ম। আমার পিঁয়াজখিনি সামান্য রঙচুয়া হয়ে গেছে। এটা এয়া মই ডাঙর দুটা বিলাহী কাটি লৈছিলো, এয়াও দি দিও। লগত তিনিটা কেঁচা জলকীয়া আছে। এতিয়া অকমান নিমখ দি দিও। নিমখ দি দিলে আমার বিলাহীখিনি সোনকালে সিজিব। অলপ পর লড়াই লড়াই ভাজি লম। অলপ পর ঢাকি থৈ দিও, সোনকালে সিজিব। 2 মিনিট হয়ে গেল ফ্রেন্ডস। আমাৰ পিঁয়াজ আৰু বিলাহীখিনি প্ৰায় হৈ উঠিছে। এতিয়া ইয়াত মই এয়া প্ৰায় 15-20টামান কাজু লৈছিলোঁ, এয়া দি দিছোঁ। আৰু এয়া আধা বাটি মগজ, ৱাটাৰমেলন ছিডছ, 10 মিনিট মই পানীত তিয়াই থৈ দিছিলোঁ, এয়া দি দিলোঁ। অলপ পৰ লৰাই লৰাই ভাজি লওঁ। আকৌ অলপ পৰ ঢাকি থৈ দিওঁ। দুই মিনিট হৈ গ'ল ফ্ৰেণ্ডছ, আমাৰ মছলাখিনি ৰেডি হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিম, এইখিনি ঠাণ্ডা হ'বলৈ দিম আৰু তাৰপিছত এটা ধুনীয়া পেষ্ট বনাই ল'ম। চ' ফ্ৰেণ্ডছ, আমাৰ গ্ৰেভিৰ মছলাখিনি ৰেডি হৈ গ'ল। এতিয়া আহক পনীৰ অকণমান ফ্ৰাই কৰি লওঁ। এয়া মোৰ কেৰাহী গৰম হৈ গ'ল। মই ৰাইচ ব্ৰেন অইল ইউজ কৰিছোঁ। আপুনি পনীৰখিনি ফ্ৰাই নকৰাকৈ এনেও দিব পাৰে, কিন্তু ফ্ৰাই কৰি ল'লে অকণমান সোৱাদটো বেলেগ হয়। মই সেইটো ভাল পাওঁ, সেইকাৰণে মই সদায় ফ্ৰাই কৰিয়ে দিওঁ। এয়া ফ্ৰেণ্ডছ মই পনীৰ লৈছোঁ 200 গ্ৰাম। অলপ পৰ লৰাই লৰাই ভাজি লওঁ। এইখিনি হৈ গৈছে প্ৰায়। বহুত বেছি ডিপ ফ্ৰাই কৰা নাই, অকণমান জাষ্ট লাহে লাহে উঠাই লওঁ। মই পনীৰ ফ্ৰাই কৰা একেখিনি তেলেই ইউজ কৰিম। এয়া অকণমান হিং দি দিলোঁ। আৰু এয়া প্ৰায় এচামুচ গোটা জিৰা, এয়া এচামুচ জিৰা গুড়ি, এচামুচ ধনিয়া গুড়ি। অলপ পৰ এইখিনি ভাজি লওঁ। আৰু এয়া প্ৰায় এবাটি ফ্ৰেছ মটৰ, এইখিনি অলপ পৰ ভাজি ল'ম। আৰু এতিয়া এয়া সোৱাদৰ অনুযায়ী অকণমান নিমখ দি দিওঁ। আৰু এয়া অকণমান হালধি গুড়ি। ফ্ৰেণ্ডছ, মই সদায় কওঁ মই মোৰ ৰেচিপিবিলাকত জ্বলা বহুত কম ব্যৱহাৰ কৰোঁ। আপোনালোকে প্লিজ নিজৰ সোৱাদৰ অনুযায়ী জলকীয়াটো এডজাষ্ট কৰি ল'ব। ইয়াত ইচ্ছা কৰিলে আপুনি ৰঙা জলকীয়াৰ গুড়িও এড কৰিব পাৰে। এতিয়া অলপ পৰ ঢাকি থৈ দিম। 2 মিনিট হৈ গ'ল ফ্ৰেণ্ডছ। এতিয়া এয়া ফ্ৰেণ্ডছ 2 চামুচ মই পোস্তদানা 10 মিনিটমান পানীত তিয়াই থৈছিলোঁ, তাৰপিছত খুন্দি লৈছোঁ। এয়া ধুনীয়া পেষ্ট বনাই লৈছোঁ, এইখিনি দি দিম। পোস্তদানাটো ফ্ৰেণ্ডছ আপুনি যেতিয়া গ্ৰেভিৰ মছলাখিনি তৈয়াৰ কৰে তাতো দিব পাৰে। মোৰ থাকি গ'ল দিওঁতে, সেইকাৰণে মই বেলেগকৈ দি লৈছোঁ। আৰু এইখিনি যিহেতু কেঁচা, অলপ ভাজি ল'ব লাগিব। আকৌ অলপ পৰ ঢাকনিখন দি থৈ দিম। দুই মিনিট হৈ গ'ল ফ্ৰেণ্ডছ, আহকচোন চাওঁ। এতিয়া
ग्रेवीर भावे तैयार कर रखा मसला खिनि यात दि दिम। एखिनि एतिया लराय लराय अलप पर भाजी लम। बहुत बेसि नाभाजो क्यों मसला खिनि अलरेडी कुक्ड हय आरो मटर खिनिओ हाफ कुक्ड हय गैछे। आरो अकमान पानी दि दिबो लागिब, बहुत गाढ़ हय आछे। এইখিনিতে ফ্ৰেণ্ডছ, মই মোৰ ছাবস্ক্রাইবাৰসকলক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰোঁ যিসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি থৈছে। আৰু যদি আজি প্ৰথমবাৰ মোৰ চেনেললৈ আপুনি ভুমুকি মাৰিছে, তেনেহ'লে প্লিজ ফ্ৰেণ্ড মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু অকণমান পানী দি দিছোঁ। আৰু লগতে থকা কিন্তু বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। এতিয়া অলপ পৰ ঢাকি এটা উতল আহিবলৈ দিম। এয়া ফ্ৰেণ্ডছ, এতিয়া পনীৰখিনি দি দিলোঁ। এতিয়া ফ্ৰেণ্ডছ, ইয়াত মই এচামুচ গৰম মছলা দি দিম। আৰু শেষত ফ্ৰেণ্ডছ, অকণমান ইয়াত মই কচুৰি মেথি দি দিম। ছ' ফ্ৰেণ্ডছ, ৰেডি আমাৰ মটৰ পনীৰ। ইয়াক আপুনি ৰুটি, নান বা পৰাঠাৰ লগতো ছাৰ্ভ কৰিব পাৰে, প্লেইন ৰাইচ বা পোলাও বা বিৰিয়ানীৰ লগতো ছাৰ্ভ কৰিব পাৰে। তেতিয়াহ'লে আজিলৈ আহোঁ ফ্ৰেণ্ডছ, থেংক ইউ।